Ohayo gozaimasu. Good morning, everyone. Welcome back to my channel. Aji khub dhuniya eta blog arambho koribole goi asu ekebare Japanese style ot jehetuke ami etia Japanese room ot asu. Aru amar diya hoise yukata tonor dress pinibole aru e aso Japanese etia green tea ami kham kintu tar agote moi apologok dekhom ami green tea yat kyo khaisu aru apnar drum roll bojao khub dhuniya drishyo moi apologok dekham aho. বহুত বেছি বতাহ মাৰিছে একদম মজা লাগিছে বতাহ আৰু ওপৰতে ৰোড আৰু সকে বতাহ মাৰিছে কাৰণে আপোনালোকে নুহুনি গৈ সকে ভালকে বেছি নলবা এতিয়া অকল ও অকল ডিনার উলাই গলে লবল এটা সিনামন নেকি আৰু আমি থকা হোটেলখন হৈছে হেয়া হোটেল ইজুকিউ আৰু তাতে কোনবাটাৰ সগে আমি আমাৰ ৰুম হ'ব থার্ড ফ্লোৰ আৰু তাৰ পৰা থার্ড ফ্লোৰটো হয় আমাৰ আৰু সব কিমান বস্তু ইয়াতে এলাউড হয় আপনাকে একো বিছত খাব নোৱাৰে আইসক্রিম আইসক্রিম একো খাব নোৱাৰে সাপি আনিব নোৱাৰে এনেকা ডাঙৰ সাটি আনিব নোৱাৰে তাৰ পাছত বারবিকিউ কৰিব নোৱাৰে একোই দিয়া নাই কই নোৱাৰিছো ইমান বেছি ৰোড আহা আহা মেলটো হৈ যাব ইহঁতৰ ফোনকাল ভিতৰ আমাৰ ৰুমত গাই গাই আয়া সা পেলালে আয়ে আইসক্রিম ইজ বেড আইসক্রিম ইজ নট বেড গোটে বালি পেলায় এয়া গোল সেইখিনি আইসক্রিম তুমি তাই চাই নিজেও পরিছে তোমার বালি লেগে আছে ভাবিছো মানে নোৱাৰিলো বিছটো বহুত গরম সেইকাৰণে ভাবিছো ৰুমৰ ভিতৰতে খাওঁগে আৰু এখন মহানীতো আইসক্রিম আধা পেলালেই চকুটো আইসক্রিম চকুটো বালি লগালে তুমি জাপানিজ ষ্টাইলৰ চকী চাই লওক আপোনালোকে জাপানিজ ষ্টাইলৰ চকী খুৰা নাথাকা চকী একেবাৰে মাটিত লাগি আছে আৰু বহুত বেছি গৰম আৰু বহুত বেছি ৰ'দ এনে আমি ভাবিলোঁ ঘৰ মানে ৰুমতে সোমাই খাম নহ'লে প্লেন আছিলে বিচত গৈ খোৱাৰ কিন্তু বিচত দেখিলোঁ বহুত বস্তু বহু মানে তাত খোৱা বোৱা এলাউ নহয় আপোনালোকে দেখালোৱেই মানে একো বস্তু এলাউ নহয় সেইকাৰণে ভাবিলোঁ একচুৱেলি আগত খাব পাৰিছিলে আগত সব কৰিব পাৰিছিলে কিন্তু কোভিড হোৱাৰ পৰা আচলতে আই থিংক তেওঁলোকে সব বন্ধ কৰি দিছে কাৰণ আমি আগত যেতিয়া আহিছোঁ তেতিয়া সব কৰিব পাৰি আৰু সেইকাৰণে এয়া ব্ৰেকফাষ্ট ইয়াতে কৰোঁ আমি আহিছিলোঁ আমি আগতে এতিয়া খাম চুৰোজ এতিয়া গৈছোঁ আমি বিচলৈ সেয়া চব একদম পুৰা ৰেডি চব বিচলৈ গৈছোঁ এতিয়া আমি গ'লোঁ আমাৰ লগত Thank you.
এতিয়া আকৌ সিহঁতি সকলো তাত আছে, তো সিহঁতক এতিয়া উঠাব লাগিব। ক'ত গ'ল? কি দেউতাহঁত গুচি গ'ল নেকি? সেইটো আছে। এনজয় কৰো পুলত আৰু আমি কি কি কৰিলো আপোনালোকক এতিয়া দেখাই থাকিম। পুলত চাওঁ মানে কব নোৱাৰা হৈ গৈছে তাই। আমি যেতিয়া থাইলেণ্ড গৈছিলো ইমানেই কান্দিলে তাই, পুলত একদমেই নানামিলে। সেই তাৰ পৰা যোৱা অঁ তুমি ইমান দূৰত কিয় ধৰি হেৰি কৰি আছা? সঁচাকে দেই বাপেক মানে ফ্ৰেণ্ডছ। আমি এতিয়া ইয়াতে অকণ এনজয় কৰিছোঁ, অকণ পানীত নামিছোঁ, বহুত ভাল লাগিছে। গৰম ওপৰ ৰ'দ আৰু তলত পানী, ঠাণ্ডা পানী, বিৰাট ভাল লাগিছে। চ' অকণ সময় ইয়াতে থাকিম এতিয়া। ৰাস্তা ক্ৰছ কৰি পিনি এই তাতে পিছলৈ যাব পাৰি আৰু যাম অলপ দেৰি পিছত আকৌ, কাৰণ অথনিটো বহুত ৰ'দ আছিলে আপুনি দেখিছিলেই। চ' ইয়াৰ পিছত এইখন হোটেলৰ একদম ওচৰতে আছে, তালৈ আমি আকৌ এতিয়া গৈ আছোঁ অলপ দেৰি পিছত। চ' ফ্ৰেণ্ডছ আমি এতিয়া আহি পালোহি, আজিতো মই আপোনালোকক হোটেলৰ পৰা দেখাইছিলোঁ আজি ৰাতিপুৱা। আজি ৰাতিপুৱা যিখন মই বীচ দেখাইছিলোঁ চিৰাহামা বীচ, এতিয়া আমি ইয়াত আহিবলোঁ। বহুত গৰম, টেণ্ট লৈ আহিছিলোঁ বাট ষ্টিল এতিয়া সময় নাই মানে টেণ্ট চেণ্ট পাতি থাকিবলৈ। চ' সেইকাৰণে এতিয়া ইয়াতে অকণ এনজয় কৰোঁ, আহক ব'লক চাওঁ ব'লক। আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ। ইজোৰ আৰু ধুনীয়া ধুনীয়া প্লেছ আছে, মই আনি থাকিম আপোনালোকক আগৰ ভিডিঅ'বিলাকত। চ' আজি যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে প্লিজ শ্বেয়াৰ, ছাবস্ক্ৰাইব, লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। চ' থাকিবই, ৰিটাই, বাই বাই।